পেট ভাই আহি আছে তোমাৰ কাৰণে পেট ভাই আহি আছে তোমাৰ কাৰণে চল আউ গাটো নিউজ চেনেলৰ যোগেদি মানে মন্ত্ৰী মহোদয়ক জনাব গৈছে আপোনালোকৰ ডিপাৰ্টমেণ্টৰ বিভাগৰ মানুহ এতিয়ালৈকে এই যে বৰষুণৰ পানীতে যে এই মুঠাইতে চিঙি চিঙি অৱস্থা হৈছে, এতিয়ালৈকে মেৰামতিৰ বাবে কোনো ব্যৱস্থা কৰা নাই। তাৰ বাবে বিভাগীয় মন্ত্ৰী মহোদয়ে তেওঁলোকৰ বিষয়বীয়াসকলক মানে অনুৰোধ কৰিলে, আৰু এতিয়ালৈকে আমি ধৰ কোনো বিষয়বীয়া দেখা পোৱা নাই। ইমান সাধাৰণ বৰষুণ পৰে, এতিয়া ডাঙৰ বৰষুণটো অহাই নাই। এক ঘণ্টা দুই ঘণ্টাৰ বৰষুণ আহিলে ফাহি মুহি লৈ যাব মুঠাৰ টুকুৰা। মানে ইয়াৰ লাগেদি মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব গৈছে, আৰু তেওঁলোকে যেন মানে তেওঁৰ বিভাগৰ বিষয়ববীয়াসকলক যেনে ঠিকপৰ তাৰে দায়িত্বসমূহ পালন কৰিব বা নিৰ্দেশ দিয়ে।